আধুনিকতাৰ আধাৰশিলাত ৰংবোৰ কিবা নাইকিয়া হ'ল। উচ্চ মনোবৃত্তিৰ অজুহাতত মানুহবোৰ দেখোন নিষ্ঠুৰ হ'ল। অন্ধকাৰ ইতিহাস, ৰমক জমক বৰ্তমান, অতীত পুনৰ বুৰঞ্জী হ'ল, এয়াই আজিৰ আধুনিক কাল। ভৱিষ্যতৰ নিশ্চয়তা নাই, জীয়াই আছো আক্ষেপ নাই, মৰণলৈও ভয় নাই, বুকুত আজি শংকা নাই। স্বাধীনতা মিলিল ঠিকেই, নিৰাপত্তাহে নাই, পৰিৱৰ্তনৰ পূজাৰী সকলো, পৰিৱৰ্তনো নাই। আজব কাণ্ড, নীৰৱ শাসক, ৰক্ষকেই ভক্ষক আজি সকলোতেই ৰাজনীতি। ধৰ্মটো ধৰ্মান্ধ, যুক্তিটো বিতৰ্ক, টনাটনি ছাৰখাৰ, চৌদিশে হাহাকাৰ। শ্ৰেষ্ঠত্বৰ অৰ্থ নাই, বিনম্ৰতাৰ মূল্য নাই, সত্যৰ সমাদৰ নাই, অংগস্ত্ৰৰ অস্তিত্ব নাই। অন্ধকাৰ কোঠালিত জীৱনৰ আৰ্তনাদ, কত যে কিশোৰী নীৰৱে যন্ত্ৰণাত। লোকচক্ষুৰ প্ৰচাৰতে এতিয়া মুক্ত নৃশংস নিহন্তা, প্ৰত্যক্ষদৰ্শীৰ মৌন ব্ৰতত বিৰাজমান মৌনতা। সান্তনা অশান্ত, অৱলোকন প্ৰশান্ত, কংক্ৰিটৰ অৰণ্য বিষাক্ত বিষাক্ত। প্ৰতিদ্বন্দ্বিতাৰ প্ৰতিযোগিতাত অৱৰুদ্ধ জনতা, বাহ্যিকতা প্ৰদৰ্শনত দেখুৱাইছে ব্যস্ততা। সমন্বয়ৰ এনাজৰী চিঙু চিঙু প্ৰায়, অৰ্থলোভীৰ নিজা স্বাৰ্থত সম্পৰ্ক ছিঙি যায়। মানৱ নামৰ মাদকতা দেখোন মানৱৰ মাজতে হেৰাই গ'ল, সমাজ অগ্ৰণী ভদ্ৰলোকৰ মানৱতা কৰবাতে ৰ'ল। খোল তাল মৃদংগ বজাই হৰিনাম মুখৰিত কৰে, ভক্তি ৰসতেই অন্ধ একাংশই হৰিভক্তি অৱজ্ঞা কৰে। পিতৃ মাতৃৰ হাড় ভঙা কষ্টত যি এদিন সভ্যৰ সন্মান পায়, সেই সভ্যৰেই পিতৃ মাতৃ আজি বৃদ্ধাশ্ৰমলৈ যায়। মহা মহা গায়কে গাইছে অনেক গান, যেন পদূলিতেই হেৰুৱাইছে জীৱনৰ পৰিত্ৰাণ। ৰচিছে হেজাৰ গান, নিগৰিছে ব্ৰিটিছনাৰ গান, তথাপিতো নাই কাৰো নাই নাই অৱধান। ক্ষোভৰ অগ্নিচিতাত চন্দালে ঘিউ ঢালে, জ্বলন্ত ক্ষোভেই পুনৰ দাও দাওকৈ জ্বলে, জ্বলন্ত ক্ষোভেই পুনৰ দাও দাওকৈ জ্বলে।